মই যোৱাকালি ফেচবুকত এই বিষয়ে বিতংকৈ লিখিছোঁ বা ৰাইজক জনাইছোঁ ৰাইজে এই বিষয়ে চিন্তা চৰ্চা কৰিব সময় হৈছে ধাৰাবাহিকভাৱে অসমীয়া মানুহৰ ওপৰত এটা বিশেষ সম্প্ৰদায়ৰ ব্যক্তিসকলে আক্ৰমণ কৰিছে বা অসমীয়া অসমীয়াক বা খিলঞ্জীয়াক আক্ৰমণৰ লক্ষ্য কৰি লৈছে ভাৰতীয়ক আক্ৰমণৰ লক্ষ্য কৰি লৈছে এয়া আমাৰ কাৰণে অসমী সংকট হয় আমাৰ চৰকাৰে কঠোৰ হাতৰে দমন কৰিবলৈকে চেষ্টা চলাইছে কিন্তু কেতিয়াবা আইনৰ সুৰুঙা লৈয়ো তেওঁলোকে পলাবলৈকে বাচিবলৈকে সক্ষম হোৱা দেখা গৈছে এইটো অত্যন্ত গৰ্হিত কথা হৈছে বুলি মই অনুভৱ কৰোঁ কিন্তু আমি চৰকাৰে বা আমাৰ প্ৰশাসনে এই ক্ষেত্ৰত নিশ্চয়কৈ কঠোৰ হ'ব আৰু কঠোৰ হ'ব কিন্তু ৰাইজেও এইবিলাক কথা ভাবিব লাগে তাৰ কাৰণে সকলোকে মই আহ্বান জনাইছোঁ ডেফিনেটলি নিৰ্বাচনৰ পাছত বেছি হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছে আপোনালোকে দেখিছে যে আমাৰ যেতিয়া ক'ড অৱ কণ্ডাক্ট চলি আছিলে আমি কিছু কাম কৰিব নোৱাৰোঁ তেতিয়াই বৰপেটাত অসমীয়া গাঁৱত এটা বিশেষ সম্প্ৰদায়ৰ ব্যক্তিসকলৰ আক্ৰমণ হ'ল ধুবুৰীত কোচ ৰাজবংশীসকলৰ ওপৰত সেই বিশেষ সম্প্ৰদায়টোৰ আক্ৰমণ হ'ল আমাৰ মাজবটত এজনী আমাৰ গোৰ্খা সম্প্ৰদায়ৰ ছোৱালীক ধৰ্ষণ কৰিলে একেই কথা হ'ল ঢেকীয়াজুলিত ঢেকিয়াজুলিত এগৰাকী বাগানৰ ছোৱালীক ধৰ্ষণ কৰিলে লখিমপুৰৰ খেল মাটিত থানা আক্ৰমণ কৰিলে ধাৰাবাহিকভাৱে এই ঘটনা ঘটি থকাটো আমাৰ কাৰণে বেয়া লক্ষণ মই যোৱাকালি ফেচবুকত এই বিষয়ে বিতংকৈ লিখিছোঁ বা ৰাইজক জনাইছোঁ ৰাইজে এই বিষয়ে চিন্তা চৰ্চা কৰিব সময় হৈছে ধাৰাবাহিকভাৱে অসমীয়া মানুহৰ ওপৰত এটা বিশেষ সম্প্ৰদায়ৰ ব্যক্তিসকলে আক্ৰমণ কৰিছে বা অসমীয়াক অসমীয়াক বা খিলঞ্জীয়াক আক্ৰমণৰ লক্ষ্য কৰি লৈছে ভাৰতীয়ক আক্ৰমণৰ লক্ষ্য কৰি লৈছে এয়া আমাৰ কাৰণে অসমি সংকট হয় আমাৰ চৰকাৰে কঠোৰ হাতৰে দমন কৰিবলৈকে চেষ্টা চলাইছে কিন্তু কেতিয়াবা আইনৰ সুৰুঙা লৈয়ো তেওঁলোকে পলাবলৈকে বাচিবলৈকে সক্ষম হোৱা দেখা গৈছে এইটো অত্যন্ত গৰ্হিত কথা হৈছে বুলি মই অনুভৱ কৰোঁ কিন্তু আমি চৰকাৰে বা আমাৰ প্ৰশাসনে এই ক্ষেত্ৰত নিশ্চয়কৈ কঠোৰ হ'ব আৰু কঠোৰ হ'ব কিন্তু ৰাইজেও এইবিলাক কথা ভাবিব লাগে তাৰ কাৰণে সকলোকে মই আহ্বান জনাইছোঁ ডেফিনেটলি নিৰ্বাচনৰ পাছত বেছি হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে আপোনালোকে দেখিছে যে আমাৰ যেতিয়া ক'ড অৱ কণ্ডাক্ট চলি আছিলে আমি কিছু কাম কৰিব নোৱাৰোঁ তেতিয়াই বৰপেটাত অসমীয়া গাঁৱত এটা বিশেষ সম্প্ৰদায়ৰ ব্যক্তিসকলৰ আক্ৰমণ হ'ল ধুবুৰীত খোজ ৰাজবংশীসকলৰ ওপৰত সেই বিশেষ সম্প্ৰদায়টোৰ আক্ৰমণ হ'ল আমাৰ মাজবটত এজনী আমাৰ গোৰ্খা সম্প্ৰদায়ৰ ছোৱালীক ধৰ্ষণ কৰিলে একেই কথা হ'ল ঢেকীয়াজুলিত ঢেকীয়াজুলিত এগৰাকী বাগানৰ ছোৱালীক ধৰ্ষণ কৰিলে লখিমপুৰৰ খেল মাটিত থানা আক্ৰমণ কৰিলে ধাৰাবাহিকভাৱে এই ঘটনা ঘটি থকাটো আমাৰ কাৰণে বেয়া লক্ষণ মই যোৱাকালি ফেচবুকত এই বিষয়ে বিতংকৈ লিখিছোঁ বা ৰাইজক জনাইছোঁ ৰাইজে এই বিষয়ে চিন্তা চৰ্চা কৰিব সময় হৈছে ধাৰাবাহিকভাৱে অসমীয়া মানুহৰ ওপৰত এটা বিশেষ সম্প্ৰদায়ৰ ব্যক্তিসকলে আক্ৰমণ কৰিছে বা অসমীয়া অসমীয়াক বা খিলঞ্জীয়াক আক্ৰমণৰ লক্ষ্য কৰি লৈছে ভাৰতীয়ক আক্ৰমণৰ লক্ষ্য কৰি লৈছে এয়া আমাৰ কাৰণে অসমী সংকট হয় আমাৰ চৰকাৰে কঠোৰ হাতৰে দমন কৰিবলৈকে চেষ্টা চলাইছে কিন্তু কেতিয়াবা আইনৰ সুৰুঙা লৈয়ো তেওঁলোকে পলাবলৈকে বাচিবলৈকে সক্ষম হোৱা দেখা গৈছে এইটো অত্যন্ত গৰ্হিত কথা হৈছে বুলি মই অনুভৱ কৰোঁ কিন্তু আমি চৰকাৰে বা আমাৰ প্ৰশাসনে এই ক্ষেত্ৰত নিশ্চয়কৈ কঠোৰ হ'ব আৰু কঠোৰ হ'ব কিন্তু ৰাইজেও এইবিলাক কথা ভাবিব লাগে তাৰ কাৰণে সকলোকে মই আহ্বান জনাইছোঁ ডেফিনেটলি নিৰ্বাচনৰ পাছত বেছি হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছে আপোনালোকে দেখিছে যে আমাৰ যেতিয়া ক'ড অফ কণ্ডাক্ট চলি আছিলে আমি কিছু কাম কৰিব নোৱাৰোঁ তেতেই বৰপেটাত অসমীয়া গাঁৱত এটা বিশেষ সম্প্ৰদায়ৰ ব্যক্তিসকলৰ আক্ৰমণ হ'ল ধুবুৰীত খোজ কোচ ৰাজবংশীসকলৰ ওপৰত সেই বিশেষ সম্প্ৰদায়টোৰ আক্ৰমণ হ'ল আমাৰ মাজবটত এজনী আমাৰ গোৰ্খা সম্প্ৰদায়ৰ ছোৱালীক ধৰ্ষণ কৰিলে একেই কথা হ'ল ঢেকীয়াজুলিত ঢেকীয়াজুলিত এগৰাকী বাগানৰ ছোৱালীক ধৰ্ষণ কৰিলে লখিমপুৰৰ খেলমাটিত থানা আক্ৰমণ কৰিলে ধাৰাবাহিকভাৱে এই ঘটনা ঘটি থকাটো আমাৰ কাৰণে বেয়া লক্ষণ